বৰপেটাত চি পি এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ যি প্ৰচাৰ অভিযান তীৱতৰ হৈ পৰিছে ইয়াৰ মাজতে কালি এটা আমি এটা পষ্ট দেখিবলৈ পাইছোঁ অখিল গগৈ পোষ্ট এটা দেখিবলৈ পাইছোঁ আৰু মোৰ লগত আছে সুপ্ৰকাশ তালুকদাৰ ৰাজ্যিক সভাপতি চি পি এমৰ তেওঁৰ পৰা আমি প্ৰতিক্ৰিয়াটো জানিবলৈ বিচাৰিম যে অখিল গগৈ এটা পোষ্ট দিছে যে মই আকৌ এবাৰ ভূপেন বৰাক কৈছোঁ এইটো বিবেচনা কৰাৰ কাৰণে কি ক'ব আচলতে মই অখিল গগৈ যদি তেনেকৈ কৈছে আৰু তেখেততো ৰাজহুৱাভাৱে কৈছে মই দেখিলোঁ এতিয়া পষ্টটো আৰু লুৰিণ গগৈ জ্যোতি গগৈ ডাঙৰীয়াৰ উপস্থিতিত কৈছে যে প্ৰাৰ্থী এজন হ'ব লাগে আৰু এইটো সিদ্ধান্ত আপোনালোকে লওক গতিকে এইটো মই ভাবোঁ যে সঠিক আহ্বান জনাইছে যদি মুহূৰ্তটো টেকনিকেল কথাটো বাদ দিলোঁ কিন্তু পলিটিকেলি ৰাজনৈতিকভাৱে যদি এই এগৰাকী প্ৰাৰ্থী অন্তত কংগ্ৰেছ আৰু চি পি এমৰ ভিতৰত এগৰাকী প্ৰাৰ্থী হয় আৰু মনোৰঞ্জন তালুকদাৰ এই ক্ষেত্ৰত যথেষ্ট আগবাঢ়ি আছে সকলোৱে জনা কথা এগৰাকী প্ৰাৰ্থী যদি হয় তেনেহ'লে এতিয়া আৰু কষ্ট কৰিব লগা নাই আজিৰ পৰা আমি নিৰ্বাচনী প্ৰচাৰ অভিযানটো স্থীমিত কৰি দিলেও কথা নাই কাৰণ ইতিমধ্যে বিপুল এটা জনমত গঢ়ি উঠিছে গতিকে অখিল গগৈ যদি অখিল গগৈ ডাঙৰীয়াই যি কথা কৈছে এই কথাৰ প্ৰতি আমি আদৰণি জনাইছোঁ ভূপেন বৰাই কিন্তু এটা বেলেগ ধৰণৰ কথা কৈছে তেওঁ মনোৰঞ্জন তালুকদাৰ যিহেতুকে এম এল এ হৈ আছে এজন বেলেগ প্ৰাৰ্থী হ'লে আমি প্ৰাৰ্থী নিদিলেও হয় এনেধৰণৰ কথা এটা প্ৰকাশ পাইছে কি ক'ব এই ক্ষেত্ৰত এইটো অলপ আচৰিত কথা আমিতো কংগ্ৰেছৰ কোনো প্ৰাৰ্থী সম্পৰ্কে মন্তব্য কৰা নাই কোন প্ৰাৰ্থী হোৱা উচিত আৰু ৰকিবুল হুছেইন হৈছে তেওঁলোকৰ ডেপুটি লিডাৰ কংগ্ৰেছৰ বিধানসভাত খুব সৰব সক্ৰিয় তেনেকুৱা মানুহ এজন তেওঁলোকে প্ৰাৰ্থী কৰিছে ধুবুৰীত কিয় আমি ভাল পাইছোঁ তেওঁলোকে প্ৰাৰ্থী কৰাৰ কাৰণে প্ৰাৰ্থী কৰিছে এইকাৰণে তেওঁলোকে ভাবে যে ৰকিবলিউচনৰ জৰিয়তে তেওঁলোকে এজন বিজেপিক পৰাজিত কৰিব পাৰিব গতিকে সেইটো দলবিলাকৰ নিজা নিজা কথা আৰু এই যে মানে এম এল এ এম এল এ কেণ্ডিডেট নোহোৱাৰ কথাটো কোনো যুক্তিযুক্ততা মই দেখা নাই কাৰণ মনোৰঞ্জন তালুকদাৰ এম এল এ হোৱাৰ কাৰণে মানুহৰ যিটো মাজত পৰিস্থিতি আছে তাৰ কাৰণেই প্ৰাৰ্থী হোৱা উচিত বুলি ভূপেন বৰা ডাঙৰীয়াই আমাক নিজে কৈছিলে গতিকে এই ক্ষেত্ৰত মই আৰু তাতকৈ বেছি নকওঁ এই মানুহে তেওঁক আদৰি লৈছে আৰু এম এল এ হোৱাৰ কাৰণে যুদ্ধখন ভাল হৈছে প্ৰচাৰ অভিযান অৱলম্বন তীব্ৰতৰ হৈছে আৰু কোন কোন নেতা আহিব বিশেষভাৱে আপোনাৰ ডাঙৰ সভাক এইখন প্ৰচাৰ আমাৰ কাইলৈ কয়াকুছিত অৰ্থাৎ পাকাবেটবাৰী সমষ্টিত এখন ডাঙৰ জনসভা হ'ব মানে অন্ততঃ দহ হাজাৰ মানুহ তাত সমবেত হ'ব তাত আমাৰ দলৰ প্ৰবীণ নেতা হান্নান মল্লা তেওঁ হৈছে কৃষক আন্দোলনৰ অত্যন্ত জনপ্ৰিয় নেতা আঠবাৰ তেওঁ সাংসদ আছিল আমাৰ পলিবোৰ সদস্য আছিল গতিকে তেখেত আহিব তাৰপিছত পৰহিলেও তে এই পাকা বেতবাৰী সমষ্টিতে খৰিচালাত এখন ডাঙৰ জনসভাত তেওঁ অংশগ্ৰহণ কৰিব এটা সমষ্টিৰ ভিতৰতে দুখন ডাঙৰ জনসভা কৰিবলৈ আমি এতিয়া গৈ আছোঁ কাৰণ মানুহৰ সঁহাৰিৰ কাৰণে আৰু তাৰ দুই তাৰিখে ত্ৰিপুৰাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চৰকাৰ তেখেত আহিব বঙাইগাঁৱলৈ আহিব আৰু আহি পেলাই দুই তাৰিখে তেখেতে মানিকপুৰত বঙাইগাঁও জিলাৰ মানিকপুৰত এখন ডাঙৰ সভাত তেওঁ অংশগ্ৰহণ কৰিব চাৰি তাৰিখে আমাৰ দলৰ সাধাৰণ সম্পাদক চিতৰাম মেচুৰী তেখেত আহিব আৰু আহি পেলাই সৰভোগৰ এখন বিশাল জনসভা তাৰ মিনি ষ্টেডিয়ামত আয়োজন কৰা হৈছে আৰু এইখন বিৰাট সভা এখন হ'ব বুলি আমি আশা কৰিছোঁ আৰু তাত চিতৰাম মেচুৰী উপস্থিত থাকিব আৰু বিৰোধী দলৰ নেতাসকলকো আমি তালৈ নিমন্ত্ৰণ জনাইছোঁ কেনেকুৱাই কেনেকুৱা আশা কৰিছে কিমান ভোটত জয় হ'ব কেনেকুৱা ধৰণৰ আশা কৰিছে মানে মই ভাবোঁ যে সিদ্ধান্তবিলাক ৰাইজে লৈ আছে গতিকে ভোটত কিমান জয় ভোটত জয়ী হ'ব নহ'ব এইটো মই কোৱাটো উচিত হ'ব বুলি নাভাবোঁ এইটো কোৱাটো আচলতে ইমান এক্সপাৰ্টাইজ আমাৰ নাই কিন্তু মই এটা কথা ক'ব পাৰোঁ যে আমাৰ যিটো গতিত সম জনসমৰ্থন বাঢ়ি আছে যেনে কংগ্ৰেছৰ তলৰ সমৰ্থক সদস্য সক্ৰিয় সদস্য তেওঁলোকে সমৰ্থন কৰিছে অগপৰ বহু নেতা বিজেপিৰ বহু কৰ্মী তেওঁলোকে নিজে সমৰ্থন কৰিছে গতিকে মোৰ ধাৰণা হয় যে আমি নিশ্চিতভাৱে এইটো সমষ্টিত জয়লাভ কৰিব পাৰিম আহ এয়া আছিল উপ প্ৰকাশ তালুকদাৰ তেখেতে ক'লে যে এইবাৰ যি মনোৰঞ্জন তালুকদাৰ নিশ্চিতভাৱে বৰপেটা সমষ্টিত জয় হ'ব আৰু ৰাইজৰ বিপুল সঁহাৰি পাইছে